सावधान है ना। की हल मने मने ऐसा से? एकु नहीं पापा। मॉडर्न मार बेस्ट फ्रेंड है जानो। मुक्तु को हो पड़ा? पापा, माँ कितने आही बो? माँ को ना है निकी? माँ, माँ बहुत दूर ले गोल। होटल रास्ता है वाले। लोगों मोबाइल लोई नगर में हो? तुम्ही मंग मिसा कोई नक्काबा। भगवान और सरोत मोबाइल न था के। आरु मुर माँ भगवान और सरोत खूब फूटित असे। मैं खपुन तो देखी सिलु। माँ को इसे पापा आरु तुम्ही मोगरा भाभी न था की बा। आरु दुखु न कोई बा। होय ने? आरु की कोई से? आरु कोई से पापा ऐसे फुनात कथा पति थके त्यों के मुर माँ कोई बोलोए। हैं? खोसा पापा मुंग नोटुन माय जोनी लगे मैं देखा है ना ऐसी लोग के प्लीज पापा प्लीज मुंग आरु लाइफ हो देखू ना लगे भाई वाला ही वो टॉपिक तो भाभी बन है फाइनल कोई वाला की बो तित्या मौयू खुश माँ खुश नहले अकाला तुम्ही एकु संभाली बन वारा हो जा तुम्ही देखून बेस स्मार्ट हो गई सा या आई एम स्मार्ट इतिया मैं गाना टा गाऊँ हाँ गान गुआ तुम्ही प्ले बटन ऑन करा आरो तुम्ही यो गाबो लगी बो ओके वन टू थ्री प्ले
মা মা পাপা পাপা ক'ত আছে ৰবা মই কিয় একো দেখা নাই সব আন্ধাৰ আন্ধাৰ নাকানিবা নাকানিবা মাইনা নাকানিবাচোন পাপা সোনকালে আহিব বহুত সোনকালে তুমি সকলো বস্তু দেখা পাবা শুই দিয়াচোন শুই দিয়া তুমি কোন মোৰ নতুন মান মই যে তোমাকো দেখা নাই নাকানিবা মাইনা পাপা আহি আছে নহয় তুমি এতিয়া অলপমান শুই দিয়া সব ভাল হৈ যাব নাকানিবা সকলো শেষ হৈ গ'ল সব মোৰ ভুল সব মোৰ কাৰণেই হ'ল তাই চকুকেইটা হেৰুৱাই কেনেকৈ থাকিব কেনেকৈ মাইনাক মই এনেকৈ চাম নাকান্দিবিচোন ভাইটি চাচোন কিবা নহয় কিবা এটা উপায় ওলাব ভগৱানৰ ওপৰত বিশ্বাস ৰাখ কেনেকৈ বিশ্বাস ৰাখোঁ জন্ম হৈয়ে বিবাহ কাঢ়ি নিলে এতিয়া সেই কণমানিজনীৰ চকু দুটা ভগৱান সঁচাই নিষ্ঠুৰ বহুত নিষ্ঠুৰ সব শেষ হৈ গ'ল মোৰ অকণমান ধৈৰ্য ধৰচোন ভাইটি অকণমান ধৈৰ্য ধৰ মিষ্টাৰ চিন্ময় প্লিজ কণ্ট্ৰল ইয়ৰ ছেল্ফ দৃষ্টি আপোনাক বিচাৰিছে আপুনি সাহসী হ'ব লাগিব লগতে তাইকো সাহসী কৰিব লাগিব আনহাতে আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আমি ট্ৰাই কৰি আছোঁ ইভিনিং ছাৰে জনাব মই তাইৰ সকলোখিনি ৰিপৰ্টছ ডক্টৰলৈ ফৰৱাৰ্ড কৰি দিছোঁ যদি ছিনিয়ৰ ছাৰে অপাৰেশ্যনটো কৰিব পাৰে ৱেল এণ্ড গুড বি পজিটিভ ভাল হ'ব যাওক এতিয়া তাই বহুত ভয় খাই আছে পাপা পাপা মই একো দেখা নাই পাপা মোৰ বহুত ভয় লাগিছে পাপা মই কি সদায় এনেকৈ থাকিম নেকি নাই মানে ডক্টৰে কৈছে নহয় তুমি আকৌ আগৰ দৰে দেখা পাবা বুলি মই আছো নহয় তোমাৰ লগত পাপা তুমি মোক প্ৰমিচ কৰা মোক এক ছেকেণ্ডো এৰি নাযাওঁ বুলি নহ'লে মই একো নেদেখিম পাপা তুমি দেখা পালে ময়ো পাম ন তেনেকৈ নকয় নহয় তোমাৰ চকু দুটা ভাল হৈ যাব তুমি নতুন মাক চাব লাগিব অঁ এইবাৰ নতুন মা এজনী লৈ আহিবা দেই পাপা মোৰ এটা চকু বাক দি দিয়া মা এটা চকুৰে দেখিম নহয় কওক ডক্টৰ মিষ্টাৰ চিন্ময় ছাৰে অপাৰেশ্যনটো কৰিম বুলি কৈছে কি কয় গুড নিউজ দেখোন ইয়া ইটছ এ গুড নিউজ কিন্তু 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 কি এতিয়া কোৱাচোন তুমি ফাৰ্ষ্টতে কাক চাব বিচাৰিবা পাপাক মই পাপাক চাম তাৰপিছত জেঠাইক চাম তাৰপিছত বাবুক চাম তাৰপিছত নতুন মাক চাম বাস মোক চাবলৈ মন নাই তোমাৰ অহ চৰি বাবুৰ পাছত তোমাকো চাম ইচ হ'ব দিয়া বেণ্ডেজটো খোলাৰ পাছত লাহে লাহে চকু দুটা মেলিবা ঠিক আছে মই 1 2 3 কাউণ্ট কৰিম অ'কে পাপাই মুখেৰে মাত দিয়া নাই কিয় পাপাই নতুন মাক আনিবলৈ গৈছে আহিব এতিয়া তেন্তে মই পাপা আহি পালেহে চকু খুলিম পাপা আহিব নহয় এতিয়া বাবু মই ডক্টৰ মাহী আছোৱে দেখোন নাই নহ'ব মই প্ৰথমতে পাপাকে চাম জেদ নকৰিবাচোন মা পাপা আহি আছে নহয় নতুন মাজনীক লৈ প্ৰমিচ প্ৰমিচ দৃষ্টি অ'কে
মাতু মাইনা এতিয়া চকু দুটা লাহে লাহে মেলা ওয়ান টু তুমিও মোৰ আগলৈ আহা তোমালোক তিনিওকে একেলগে চাম অ'কে ঠিক আছে এতিয়া চোৱা মই দেখিছোঁ মই সকলো দেখিছোঁ জেঠাই ডক্টৰ মাহী বাবু মই সকলো দেখিছোঁ কংগ্ৰেচুলেশ্যনছ ভগৱানে সকলো ভাল কৰে জেঠাই থেংক গড মই ধুনীয়াকৈ দেখিছোঁ জেঠাই অঁ অঁ মা জেঠাই পাপা এতিয়াও কিয় অহা নাই আহিব মাজনী পাপা এতিয়াই আহিব চকু দুটা কি হল পাপা নোকোৱা কিয় ডক্টৰ মাহী পাপাৰ চকুত কি হৈছে আৰে সঁচাকে কি হল তোমাৰ পাপা কি হল পাপা তোমাৰ কোৱাচোন নাকান্দিবা দিছি মোৰ চকু দুটা একো হোৱা নাই মানে তোমাৰ চকু দুটা মোক দি দিলা পাপা তুমি এতিয়া একো দেখা নাপাবা কিয় দিলা মোৰ দৃষ্টি আজিৰ পৰা তুমিয়ে মোৰ দৃষ্টি তোমাৰ চকুৰে মই সকলোকে চাম সকলোবোৰ দেখিম হয়তো আগতকৈও এই পৃথিৱীখন ধুনীয়া আৰু ৰঙীন দেখাব কিন্তু তুমি কিয় এনে কৰিলা কাৰণ মই তোমাৰ পাপা যে জীৱনটো তোমাৰ আৰম্ভই হ'ল এই পৃথিৱীত তোমাৰ দেখিবলগীয়া বহুত আছে তুমি চিন্তা নকৰিবা মই নাথাকিলে মোৰ চকু দুটা তোমাৰ লগত সদায়ে থাকিব তোমাৰ দৃষ্টিত সদায় মই মিলি থাকিম তুমি মোক এৰি ক'তো যাব নোৱাৰা কেতিয়াও নাযাওঁ পিছে মোৰ নতুন মা মোক চবেই এনেকুৱা আছিলে তুমি তোমাৰ মা এতিয়া নিজে পচন্দ কৰি ল'বা তোমাৰ চইচটো এনেও ভাল Love you, Papa. Ready. Asok mo hara? Kan mule na sabah, may na. Good.